নমস্কার, মই ধ্ৰুব হাজৰিকাই আপোনালোক সকলোকে অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ অসম, অৰুণাচল আৰু ভূটানৰ সীমান্তত থকা অসমৰ অন্যতম ধুনীয়া পৰ্যটনস্থলী ভৈৰৱকুণ্ডলৈ। অসমৰ যিকোনো ঠাইৰ পৰা আপুনি যদি মনোমোহা ভৈৰৱকুণ্ডলৈ যাব বিচাৰে, তেন্তে প্ৰথমে যাব লাগিব ওদালগুৰিলৈ। আৰু ওদালগুৰিৰ পৰা প্ৰায় 45 কিলোমিটাৰ উত্তৰ পূব দিশত আপুনি এটা ৰাস্তা পাব, যিটো ৰাস্তা অৰুণাচললৈকে গৈছে, অৰুণাচলৰ টাৱাঙলৈকে গৈছে। সেই ৰাস্তাই গৈ থাকিলেই আপুনি ভৈৰৱকুণ্ড পাব। ভৈৰৱকুণ্ডলৈ আপুনি দুটা ৰাস্তাই যাব পাৰিব, এটা হৈছে ওদালগুৰি টাউনেৰে আৰু আনটো হৈছে ওৰাং মাছবাটৰ পথটিৰে। দুয়োটা পথেই বৰ ধুনীয়া, যিকোনো এটা পথেৰে গ'লেও আপুনি আমনি নাপাব। মাছবাটতে মোৰ এজন বন্ধু আছে, বন্ধুৰ ঘৰত থাকি বন্ধুৰ খুৰাকৰ ঘৰলৈ গ'লোঁ, দেউতাকৰ ঘৰলৈ গ'লোঁ, তেওঁলোকত গৈ এই টাৰ্কিটো দেখাবলোঁ। টাৰ্কিটো ইমান ধুনীয়া দেখিবলৈ, গতিকে টাৰ্কিৰ এটা ফটো লৈ ল'লোঁ। বন্ধুজনৰ বৰদেউতাক ওদালগুৰি ৰৌতাৰ পৰা উঠি আহি এই স্থানত বসবাস কৰি আছে আৰু এই স্থানটুকুৰা হৈছে অসম অৰুণাচলৰ সীমান্ত। আৰু যে পাহাৰবিলাক দেখিছে, এই পাহাৰবিলাকেই অসম অৰুণাচলৰ সীমাবিলাক নিৰ্ধাৰণ কৰিছে। আমি কিছু দূৰ গৈয়ে অৰুণাচলত সোমাম। আৰু এটা কথা কৈ থওঁ, এই পথটোৱে হৈছে অৰুণাচলৰ টাৱাঙলৈ যোৱা একমাত্ৰ স্থলপথ। এদিন বাৰু আপোনালোকক এই পথেৰে টাৱাঙলৈ লৈ যাম। টাৱাঙত 1962 চনত চীন আৰু ভাৰতৰ যুদ্ধৰ কিছুমান স্মৃতি আছে, সেই স্মৃতিবিলাকো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আজি বাৰু এই ভিডিঅ'টোত আপোনালোকক অসমৰ আটাইতকৈ ধুনীয়া পৰ্যটনস্থলী ভৈৰৱকুণ্ডখনকে দেখাই লওঁ। এতিয়া আহি আহি আমি অৰুণাচলত সোমালোঁ। এইখন হৈছে অৰুণাচলৰ এখন অভয়াৰণ্য। এই পথটো ইমানেই আহল বহল আৰু মিহি যে কেতিয়ানো আমি পাহাৰৰ বহু ওপৰলৈ উঠি গ'লোঁ, তাৰ উমানকে নাপালোঁ। অলপ আগত যে কৈছিলোঁ ভৈৰৱকুণ্ডলৈ দুটা ৰাস্তাই যাব পাৰে বুলি, আটাইতকৈ ভাল লাগিব আপোনালোকে ওৰাং আৰু মাছবাটৰ এই পথচোৱাৰে, যি পথচোৱাৰে আমি এতিয়া আহি আছোঁ। এই পথচোৱাৰে আপোনালোকে আহিলে অৰুণাচলখন দেখা পাব। গোটেই অৰুণাচলখন নহয়, কিন্তু অৰুণাচলৰ এটা অংশ দেখা পাব, একা বেকা পথখিনি দেখা পাব। কিন্তু ওদালগুৰি টাউন হৈ আহিলে আপোনালোকে অৰুণাচল দেখা নাপাব। গতিকে এই পথেৰেই খুব ভাল লাগিব আপোনালোকৰ, যিসকল প্ৰকৃতিপ্ৰেমী তেওঁলোকৰ এই পথচোৱাহে বেছি ভাল লাগিব। অৰুণাচলৰ পাহাৰ গৈ আছোঁ আৰু 13 কিলোমিটাৰমান আছে, 13 কিলোমিটাৰ আমি পাহাৰত ফিৰি পেলাই আকৌ নামি গৈ আমি ভৈৰৱকুণ্ড। যাত্ৰা পথত মোৰ বন্ধুজনৰ এজন চিনাকী মানুহক লগ পালোঁ আৰু এই মানুহজন বন্ধুৰ গাঁৱৰ। আটাইতকৈ ডাঙৰ কথাটো হৈছে এই মানুহজনক হেনো বন্ধুৱে বহুদিনৰ পাছত লগ পাইছে, গতিকে তেখেতক বন্ধুৱে আৰ্থিকভাৱে কিছু সহায় কৰি তেখেতৰ খা খবৰ ল'লে। পুনৰ আমি একা বেকা পথেৰে যাত্ৰা আৰম্ভ কৰিলোঁ আমাৰ গন্তব্যস্থানলৈ। জীৱন সংগ্ৰামৰ অজস্ৰ চিন্তাধাৰাই আমাৰ মগজুটোক গোটা কৰি ৰাখে, যাৰ ফলত আমি কোনো ধৰণৰ ধুনীয়া বা সুন্দৰ চিন্তা চৰ্চা কৰিব নোৱাৰোঁ, আমাৰ মনটো ফ্ৰেছ লাগি নাথাকে। কিন্তু যেতিয়াই আমি আজৰি সময় পাওঁ, তেতিয়াই আমি এনেকুৱা এনেকুৱা ধুনীয়া ঠাইবোৰত ঘূৰিব লাগে, এনেকুৱা এনেকুৱা ধুনীয়া পাহাৰবিলাকত এডভেঞ্চাৰ কৰি তাৰ কিছুমান আমোদ ল'ব লাগে, যাৰ ফলত আমাৰ মনটো ধুনীয়া লাগি থাকিব, লগতে শৰীৰটো সুন্দৰ হৈ থাকিব। আৰু মন আৰু শৰীৰ সুন্দৰ হৈ থাকিলে আপোনাক দেহত কোনো ৰোগেই আক্ৰমণ কৰিব নোৱাৰে, সেই কথাটো ডাক্তৰসকলেও কয়। ইমান ধুনীয়া এটা সেউজীয়া পৰিৱেশত নিজকে খাপ খুৱাবলৈ পাই মই জীৱনত ধন্য মানি গৈছোঁ। আৰু এইবিলাক দেখিছেনে, ইমান ধুনীয়া ধুনীয়া পাহাৰ, পাহাৰৰ ওপৰত শিল, শিলবিলাকত খেলুৱৈ বহি সেউজীয়া হৈ আছে। আৰু সেই যে দেখিছে সেইখন হৈছে ভূটানৰ পাহাৰ। সৌ যে সন্মুখত নীলা হৈ জিলিকি আছে, সেইটোহে কথা কৈছোঁ দেই, সেইটো ভূটানৰ পাহাৰ। এই জিলাখনৰ নাম হৈছে ৱেষ্ট কামেং, ৱেষ্ট কামেং জিলাখনৰ নাম। এতিয়া আমি তললৈ নামি যাম নেকি? এইফালেদি যাম। আচ্ছা, এইটো যাব আপুনি টাৱাং যদি যায়, এইটো যাব লাগিব ৰাস্তাত। এতিয়া আমি ভৈৰৱকুণ্ড গৈছোঁ, গতিকে তললৈ আমি নামি যাম। আৰু অৱশেষত এয়াই হৈছে ভৈৰৱকুণ্ড। এতিয়া বিশেষ কথা নকওঁ, ভৈৰৱকুণ্ডৰ কিছুমান পৰিৱেশ আপোনালোকে চাই লওক।
আৰু এখন হৈছে এখন ওয়াটার পার্ক ভৈৰৱকুণ্ডতে আছে ইয়াতে আপুনি ওয়াটার স্পোর্টস বিলাক কৰিব পাৰিব আৰু এটুকুৰা হৈছে ভৈৰৱকুণ্ডৰ পিকনিক স্পট এতিয়া অৱশ্যে পিকনিকৰ সিজন নহয় কিন্তু যেতিয়া সিজন হয় ইয়াত বুলে মানুহ খাড়া হবলৈও জেগা নাইকিয়া হৈ যায় আজিলৈ ভিডিঅ'টোত ইমানেই দেখুৱালোঁ যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু যদি আপোনাৰ বন্ধুক এই ভিডিঅ'টো দেখাব বিচাৰে তেনেহ'লে শ্বেয়াৰ কৰিব আজিলৈ আহিছোঁ পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত ধন্যবাদ জয় অসম